অহা বছৰ বুলি কোৱাৰ লগে লগে আমাৰ এই 15 এপ্ৰিলৰ কথাটো কৈছোঁ। 15 এপ্ৰিলৰ অসম চৰকাৰৰ আৰ্থ সামাজিক বিত্ত বিভাগ বা প্ৰাকৃতিক ভূ সম্পত্তি বা খনিজ আদি কাৰণে উদ্যোগ আদি বিশেষভাৱে ফলপ্ৰসূ দেখা কালচক্র পঞ্জিকায় অসমৰ ৰাজনৈতিক ভৱিষ্যৎ কি হ'ব তাৰ বিষয়ে কি ক'লে। 2021ত পুনৰ বিজেপি চৰকাৰ হ'ব অসমত। নতুন ৰাজনৈতিক দলৰ উত্থান হ'ব যদিও আগবাঢ়িব নোৱাৰিব। নতুন ৰাজনৈতিক দল গঠন যদিও বা হ'ব, কিমান দূৰ পৰাভৱ পায় সেইটো এটা বাস্তৱ সপোন হিচাপেহে অনুভৱ কৰিব পাৰে। বিজেপিটো বিভাজন হোৱাৰ আকাংক্ষা আছে যদিও মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নেতৃত্বৰ আৰু দক্ষতাৰ বাবে বিভাজনৰ ৰাজনীতিয়ে মূৰ তুলিব নোৱাৰিব। ভাদ মাহৰ পৰা আঘোণ মাহৰ ভিতৰত চৰকাৰ যদি এইটো ভাদৰ পৰা যদিও বা বিসম্বাদটো আহিছে, কিন্তু সেই বিসম্বাদটো ভাদৰ হোৱা বুলি নহয়, তেওঁলোকে ভাবো অনুকম্পাটো আছে এতিয়াও। যিটো বিৰোধাত্মক ভাৱ, সেইটো অনুকম্পাটো এতিয়াও নোহোৱা নহয়, অনুকম্পাটো আছে তেওঁলোকৰ। কিন্তু থাকিলেও সেইটো একমাত্ৰ একজন ব্যক্তি য'ত নেকি মুখ্য ভূমিকা লৈ আছে, মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া। তেখেতৰ কাৰণে আচলতে যিটো মন্ত্ৰীসভাখন, এই মন্ত্ৰীসভাখনৰ যিখিনি বান্ধন, একতা, সেইটো লক্ষণীয় বিষয় হৈ আছে, যাৰ ফলত কোনো ক্ষেত্ৰত এটা বিদ্ৰোহাত্মক ভাৱ উত্থান হ'ব পৰা নাই। মানে বিসম্বাদৰ কথা যিহেতু কৈছে, এ জি পি ফালৰি কাটিব পাৰে নেকি? অকল এ জি পি বুলি নহয়, ভাৰতীয় জনতা পাৰ্টীৰ ভিতৰত হয়তো সেইটো এটা আন্তৰিকভাৱে কিবা কিছুমান হয়তো মনোবেদনা আছে, থাকিলেও সেইবিলাক কিন্তু এটা প্ৰভাৱ বিশেষ পৰে। এইকাৰণে যে যিটো স্বয়ং মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ একাগ্ৰতা বান্ধন বা যিটো ৰাহ আসন বুলি ক'ব পাৰি, গতিকে এইটোৰ কাৰণে ধৈৰ্য সহকাৰে সেইবিলাক মমনীয় কৰিয়ে থকাৰ কাৰণে আমাৰ মন্ত্ৰীসভাখনত কংগ্ৰেছ আন্দোলনৰ সমপৰ্যায়ত থাকিব, অৱনতি হ'ব। মুখ্যমন্ত্ৰী আগৰ দৰে বিবাহৰ ক্ষেত্ৰত শুভসূচক ইংগিত দিছে। মৌলবাদীয়ে অসমত উত্থান কৰিব। মুখ্যমন্ত্ৰী বিবাহটো সাধাৰণতে এটা কথা, বৈবাহিক সম্বন্ধবিলাক ঠিক তেনেকুৱা না। বৈবাহিক সম্বন্ধবিলাক যে আমি যদি এটা অপজিচন পাৰ্টি, এটা নাৰী শক্তিৰ লগত জড়িত হওঁ, সেইটো আমাৰ যিটো ফেমিলি লৰ্ড বুলি কয়, সেইটো ভেনাচ। গতিকে সেইটো এজন ছোৱালীৰ লগত লগ হ'লেও সেইটো আকৰ্ষণ বিকৰ্ষণ, সেই শব্দটোহে, গতিকে সেই শব্দটো হ'ল বৈবাহিক সম্বন্ধ বুলি নহয়, কিন্তু সংস্পৰ্শ। মুখ্যমন্ত্ৰী গ্ৰহ ভাল নাই বা বিবাহৰ হেৰি আছে, সেইটো যদি তেওঁ ভাজ নহ'লে হয়, আজি মই এইটো কওঁ যে সৰ্বানন্দ সোণোৱালৰ মুখ্য ভূমিকাৰ কাৰণে, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ মুখ্য ভূমিকাৰ কাৰণে অসমৰ বহু ক্ষেত্ৰত উন্নতিদায়ক বুলি আমি ভৱিষ্যত বৰ্ণনা কৰিছোঁ। তেওঁৰ একাগ্ৰতা কুণ্ডলীখন আচলতে আমি বেয়া দেখা নাই, সেইটো কুণ্ডলীখন বেয়া দেখা নাই যিহেতু মানে অকল বিবাহ বুলি মই কোৱা নাই, তেওঁ কুণ্ডলীৰ যিটো ফিউচাৰ প্ৰেডিকশ্যন ভৱিষ্যত দৰ্শন, ভৱিষ্যত বিচাৰ, সেইবিলাক আচলতে খুব ভাল পজিশ্যন থাকিব। আৰু আপুনি কোৱা প্ৰশ্নমতে বিবাহ হ'বও পাৰে, কিন্তু বিবাহটো মই সেই আগতে মই বৰ্ণনা কৰিলোঁ, এজন ছোৱালীৰ লগত যদি আমি এটা কৰ্ম সংস্কৃতিৰ লগত পতাপত সম্বন্ধ থাকে, সেইটো এটা আকৰ্ষণ। মানে আকৰ্ষণটো এতিয়াও আছে নে কি হ'বগৈ? নিশ্চয় এতিয়া হ'ব পাৰে নে আছে এতিয়া? কা আইন সন্দৰ্ভত ভাৰতবৰ্ষত প্ৰযোজ্য হ'ব, অসমৰ ক্ষেত্ৰতো বিশেষ সুবিধা দিয়াৰ পাছত অসমতো প্ৰযোজ্য হ'ব। যিখন চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট, এইটো ক্ষেত্ৰত, এইটো আজি হওক বা অহা বছৰ কথাটোৱে হওক, যে আজিৰ কাৰণেও ক'ব পাৰি এইটো বস্তুটো যে সেইখন কিন্তু প্ৰযোজ্য হ'ব, গোটেই ভাৰতত প্ৰযোজ্য হ'ব।
যদিও বা হব, কিন্তু অসমত কিন্তু স্পেশিয়াল অর্থাৎ বিশেষ সুবিধাবশত আদায় করার পিছতে সেটা ইয়াতে আর একটা পার্ট এটা কব লাগলে আর পার্ট এটা আর বিশেষভাবে উত্তর পূর্বাঞ্চল ইয়াতে একটা স্পেশিয়াল সুবিধা দিয়া দেখা যাব, যার ফল তেতিয়াহে কার প্রয়োজনের কারণে আগবাড়ি যাওয়ার সম্ভাবনা অধিক।